আবি কি কৰিছা? মই সাজাটো খেলিছো। সাজাটো খেলা বস্তু নেকি? ভাগি যাম খবৰ আখা কৰো সকলো ভালে আছে। আপোনাক সকলোকে গুড মৰনিং আৰু স্বাগতম জনাইছো মোৰ অন্য এটা ভিডিঅলে। আজি ব্লগটো আৰম্ভ কৰিছো আৰু এতিয়া 11টা বাজি গ'ল টাইম। তো এতিয়া হাজবেণ্ডে বজাৰ কৰিবলৈ গৈছে, অকণমান পাচলি অভাৱ হৈছে আমাৰ কিটচেনত। তো পাচলিটো বজাৰ কৰি আহিলে আমি চব্জি বনাম, কি বনাম তাকে দেখাম আপোনালোকক। আৰু গোটেই দিনটোৰ ব্লগ আপোনালোকে কণ্টিনিউ কৰিব। অভিয়ে টিভি চাই আছে, দেহা গা ধুমবলা উপ কৰি লওঁ। তেলটো লগাই দিলো ন, ভৰিটোতো দিলো। তেলো লগালো কোৱাচোন, আৰু ক্ৰীম এনেকে কোৱা, এইবোৰ নচু এইটো নচু ক্ৰীমটো লগালো কোৱা, ক্ৰীমটো লগালো ধুনু হৈ গ'ল। ময়ো ধুই লওঁ দেই, ময়ো ধুই লওঁ, মুচিলো। তুমি এইটো দৰ্জাটো বন্ধ কৰি দিয়াচোন, বাথৰুমৰ দৰ্জাটো বন্ধ কৰি দিয়া। ভিতৰত নাযাবা, পৰিবা, গুড বয়। এতিয়া ময়ো গা ধুই লওঁ দেই। এতিয়া দেহাই গা ধুলে টিভি চাব ন, মামা গা ধুব দেই দেহা, তুমি টিভি চাই থাকা দেই, হ'ব হ'ব। অকে মামা কোৱা, অকে মামা কোৱা, আৰে অকে মামা কোৱা, অকে। মই এতিয়া গা ধুই লওঁ, আপোনালোকক মই গা ধোৱাৰ পাছত লগ পাই আছোঁ আকৌ। গা পা ধুই হৈ গ'ল, হাজবেণ্ডো আহি পালে, কলিং বেল বজাইছে, মই এতিয়া শুলো, চব্জি তব্জি বনাওঁ আৰু। ভাতৰ লগত বইল বনাম, ঢেকিয়া বনিছা ভালনে, কিয় ইমান আনিলা? দুই মুঠিমান আনিলেও হয়, চাৰি মুঠি। মই এইকেইটা চাফা কৰি লওঁ, তাত চলক হাজবেণ্ডে বৰালি মাছ আনিছে, আৰু এইটো বিলাহী আলু আৰু এইটো শাকৰ লগত বইল কৰিম। অকণমান ভাজি ল'ব লাগিব, নহ'লে অলপ খেচেমা খেচেম গোন্ধটো আহিব। আৰু এইটো হৈছে মাছৰ কণী, তো এইটো বেলেগকৈ বাতিম। আপোনালোকে চাই থাকক, কেৰাহী উঠাই দিলোঁ মই, এতিয়া তেলটো লগাই দিম। তেলটো অকণমান বেছিকৈ দি দিওঁ কাৰণ মাছ ভাজিমতো, আৰু এইটো হৈছে বৰালি মাছ হয়, ইমানে ফুটে মই ইমান বেয়া পাওঁ। আৰু এইটো মই উঠাই লৈ এতিয়া আম খাম। আৰু এই আমটো মই কেনেকৈ খাম আপোনালোকে চাই থাকক। আৰু এয়া মই আমখিনি টুকুৰা টুকুৰকৈ কাটি ল'লোঁ যাতে হানিবলৈ ভাল হওক। মই ইয়াতে অকণমান নিমখ দিছোঁ, আপোনালোকে ৰক চল্ট দিব পাৰে, ব্লেক চল্ট দিব পাৰে। আৰু এয়া ভোট জলকীয়া, আৰু ভোট জলকীয়াটো মই অকণমানি অকণমানিকৈ কাটি দিওঁ টুকুৰা টুকুৰকৈ এনেধৰণে। যদি আমখিনি টেঙা হয় তেতিয়াতো আৰু ক'বই নালাগে, এনেকৈ অকণমান মিক্স কৰি ল'ব আৰু খাব। আৰু আপোনালোকেও এনেকৈ খাই চাবচোন, ইমানেই ভাল লাগে নহয়, জ্বলা মিঠা, বহুত টেষ্টি, আপোনালোকেও নিশ্চয় খাই চাব। আৰু ইফালে ইমনে অভিলে কাটি আছে আম,
আম খাই থাকোঁতে মাছটো লাগিয়ে ধৰিছিলে, তো লুটিয়াই লৈছোঁ। যিহেতু ইমান ভালকৈ সিজিব নালাগে, অকণমান আধা সিজাকৈ লগাম চব্জিত। মাছটো ভাজি ভাজি ইফালেও উঠাই ল'লোঁ মই চব্জিটো বনাবৰ কাৰণে। এয়া পিঁয়াজটো ৰঙচুৱাকৈ ভাজি লৈছোঁ আৰু এয়া নহৰু আদা। এতিয়া মই আলুখিনি লগাই দিম। আলুখিনি অকণমান ভাজ খোৱাৰ লগে লগে মই টেঙাপাত আৰু বিলাহী একেলগে লগাই দিম। আৰু ইয়াত নিমখ সোৱাদ অনুসৰি, কাৰণ পাতৰ চব্জি বনালে সদায় মোৰ নিমখ বেছি হৈ যায়। কাৰণ পাতখিনি ফুলি থাকে, মই ধৰিব নোৱাৰোঁ কিমানটো দিব লাগে, সেইকাৰণে অকণমান মই ভজা পাছতে নিমখ দিওঁ। এয়া নিজে পানী ওলাইছে দেখিছেনে, এইটো পানী দিয়ে অকণমান সিজিব দিম ঢাকোন মাৰি। তাৰ পাছত মই পানী দিম অকণমান সিজাৰ পাছত। আৰু এয়া সিজি গ'ল, মই অভিলে অকণমান উলিয়াই ল'লোঁ। আৰু এয়া দেখিছেনে ভোট জলকীয়া, মই অকণমান থেতেলিয়াই লৈছোঁ, এটা দি দিছোঁ, কাৰণ টেঙা জোলত জ্বলা থাকিলে বেছি ভাল লাগে। আৰু আলুখিনিও ভাঙি দিছোঁ, জোলটো অকণমান কমি গৈছে, তো সেইকাৰণে মই অকণমান পানী দি দিম লাষ্টত। এতিয়া মাছ ফ্ৰাইখিনি দি লৈছোঁ, তাৰপিছত পানী দি ঢাকোন মাৰি অলপ সিজাব দিম। আৰু এয়া মই বেলেগ এটা কেৰাহী উঠাই ল'লোঁ, পিঁয়াজ ভাজি আছোঁ, কাৰণ ইয়াত মই মাছৰ কণীখিনি ভাজিম। আৰু এয়া আমাৰ টেঙাৰ মাছৰ জোল হৈ গ'ল। তো ইয়াতে মই এতিয়া মাছৰ কণীখিনি দি দিম, অকণমান ৰঙচুৱা হোৱাকৈ ভাজি লৈছোঁ পিঁয়াজটো। এয়া বইল কৰি লৈছিলোঁ মই, বইল নকৰাকৈও ভাজিব পাৰে। ভাত চাত খাই পিনে ভিডিঅ' কৰা নহ'লেই আৰু ভাগৰ লাগিলে, পটাপট খাই মেলি শুই থাকিলোঁ অকণমান দেৰি। কিন্তু এতিয়া বাপে পুতে উঠাই নাই, আছে এতিয়া শুয়ে। তো মই ভাবিলোঁ মই একাপ চাহ খাই লওঁ, সিহঁতে উঠিলে দিম আৰু গাখীৰ আৰু চাহ। তো এতিয়া মই বনাই খাই লওঁ। তো আজি ভিডিঅ'টো ইমানেই আছিল, আকৌ নেক্সট ভিডিঅ' লগ পাইছোঁ, তেতিয়ালৈকে বাই বাই।